নমস্কাৰ সর্বদয়সকল, এনে স্টাডি পয়েন্টলৈ আপোনালোক সকলোকে পুনৰ স্বাগতম জানাইছো। আজি পুনৰ আমাৰ চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ ডিএডিআৰ বৃদ্ধিৰ ওপৰত এটা ডাঙৰ খবৰ লৈ আহিছো। সর্বদয়সকল, ভাৰতৰ এখন ৰাজ্যই তেওঁলোকৰ কৰ্মচাৰীসকলৰ বাবে 3% ডিএ বৃদ্ধি কৰিছে। সেই ৰাজ্যখন হৈছে মধ্যপ্ৰদেশ। মধ্যপ্ৰদেশ চৰকাৰে তেওঁলোকৰ কৰ্মচাৰীসকলৰ বাবে 3% ডিএডিআৰ বৃদ্ধিৰ কথা ঘোষণা কৰিছে আৰু তাৰ অফিচিয়েল নটিফিকেশ্যন প্ৰকাশ কৰিছে 29 আগষ্টত। আৰু ভাৰতৰ অন্যান্য ৰাজ্যসমূহে এই ডিএডিআৰ কেতিয়াৰ পৰা বৃদ্ধি কৰিব, তাৰ ঘোষণা কেতিয়া কৰিব, সেই সন্দৰ্ভতে আজিৰ এই ভিডিঅ'টো লৈ আহিছোঁ। গতিকে বলক আমি এই ভিডিঅ'ৰ জৰিয়তে সম্পূৰ্ণ তথ্য জানি লওঁ। তাৰ লগতে সাৰ্বজনীসকল, আপোনালোকক এটা অনুৰোধ, যদি আমাৰ এই ভিডিঅ'টো চাই ভাল পায় বা কিবা এটা কথা জানিব পাৰে, তেনেহ'লে ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট কৰি আগন্তুক দিনত আমাক প্ৰেৰণা যোগাব। আৰু যিসকল ছাৰ বাইদেউ আমাৰ এই চেনেললৈ নতুনকৈ আহিছে তেওঁলোকক অনুৰোধ, পৰৱৰ্তী সময়ত আপোনালোকে চৰকাৰী চাকৰিয়ালসকলৰ বিভিন্ন খবৰসমূহ সম্পূৰ্ণ শুদ্ধ তথ্যৰ ওপৰত প্ৰথমে পোৱাৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল বাটনটো অন কৰি ল'ব। গতিকে বলক আমি মূল বিষয়লৈ আগবাঢ়ি যাওঁ। ছাৰ্বেদসকল, আমাৰ চৰকাৰী কৰ্মচাৰীসকলৰ ডিএ বৃদ্ধি সম্বন্ধীয় আজিৰ এই ডাঙৰ খবৰটো দিছে জি নিউজে। গতিকে বলক আমি বাতৰিটো অসমীয়াত অনুবাদ কৰি পঢ়ি চাওঁ। প্ৰথমতে দিছে, চাব, অহা মাহত কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলৰ বাবে 38% ডিএ বৃদ্ধিৰ ঘোষণা হোৱাৰ সম্ভাৱনা আছে। বকেয়া আৰু অন্যান্য আপডেটৰ বিষয়ে জানি লওক। তাৰপিছত কৈছে, ডিয়াৰনেছ এলাউন্স বৃদ্ধিৰ ঘোষণাৰ বাবে চৰকাৰী কৰ্মচাৰীসকলে, অৰ্থাৎ কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলে যি অপেক্ষা কৰি আছে, সংবাদ মাধ্যমৰ বাতৰি অনুসৰি সেই খবৰটো অহা মাহতে পাব পাৰে। যদি শেহতীয়া সংবাদ মাধ্যমৰ বাতৰিসমূহ বিশ্বাস কৰিব লাগে, তেন্তে কৰ্মচাৰীসকলৰ ডিয়াৰনেছ এলাউন্স 4% বৃদ্ধি কৰিব পাৰে, অৰ্থাৎ মুঠ ডিএ 38% পৰ্যন্ত হ'ব পাৰে। তাৰপিছত কৈছে, সংবাদ মাধ্যমৰ বাতৰি অনুসৰি ছেপ্টেম্বৰ মাহত চৰকাৰে এই কথা ঘোষণা কৰিব পাৰে। ইয়াৰ সমান্তৰালভাৱে চৰকাৰে ছেপ্টেম্বৰ মাহতে মানি ট্ৰেন্সফাৰৰ প্ৰক্ৰিয়াও আৰম্ভ কৰিব পাৰে। ডিয়াৰনেছ ভাট্টা বৃদ্ধিৰ লগতে কৰ্মচাৰীসকলে জুলাই আৰু আগষ্ট মাহৰ বকেয়াও লাভ কৰিব পাৰে। তাৰপিছত কৈছে, কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীৰ ডিয়াৰনেছ এলাউন্স বছৰত দুবাৰকৈ সংশোধন কৰা হয়। প্ৰথমটো জানুৱাৰীৰ পৰা জুনলৈ দিয়া হয়, আনহাতে দ্বিতীয়টো জুলাইৰ পৰা ডিচেম্বৰলৈ দিয়া হয়। তাৰপিছত আছে, এপ্ৰিল 2022ৰ সৰ্বভাৰতীয় CPI IW 1.7% বৃদ্ধি পাই 127.7 হৈছেগৈ। শ্ৰম আৰু নিয়োগ মন্ত্ৰালয়ৰ এক তথ্যই দেখুৱাইছে যে এক মাহৰ শতাংশ পৰিৱৰ্তনৰ ক্ষেত্ৰত বছৰৰ পূৰ্বে সংশ্লিষ্ট মাহৰ মাজত 0.42% বৃদ্ধিৰ তুলনাত পূৰ্বৰ মাহৰ তুলনাত ই 1.35 অৰ্থাৎ 1.35% বৃদ্ধি পাইছে। মন্ত্ৰালয়ৰ শেহতীয়া প্ৰতিবেদন অনুসৰি মে' মাহৰ AICPIৰ পৰিসংখ্যা 129 অৰ্থাৎ 129 হৈছেগৈ। ইফালে জুন মাহৰ AICPI সূচাংকই ডিএ অধিক হ'ব বুলি নিশ্চিতভাৱে ইংগিত দিছে। জুন মাহৰ AICPIৰ পৰিসংখ্যা 129 অৰ্থাৎ 129। তাৰপিছত 2022ৰ প্ৰথমবাৰৰ বাবে ডিয়াৰনেছ ভাট্টা বৃদ্ধিৰ কথা মাৰ্চ মাহত ঘোষণা কৰা হৈছিল। 2021ৰ ডিচেম্বৰ মাহত AICPIৰ সংখ্যা আছিল 125.4, কিন্তু 2022ৰ জানুৱাৰী মাহত ই 0.3% হ্ৰাস পাই 125.1% নামি আহিল। 2022ৰ ফেব্ৰুৱাৰী মাহৰ সৰ্বভাৰতীয় CPI W 0.1% হ্ৰাস পাইছে, অৰ্থাৎ হ্ৰাস পাই 125.0 হৈছেগৈ। এক মাহৰ শতাংশ পৰিৱৰ্তনৰ ক্ষেত্ৰত বছৰৰ পূৰ্বে সংশ্লিষ্ট মাহৰ মাজত 0.68% বৃদ্ধিৰ তুলনাত পূৰ্বৰ মাহৰ তুলনাত ই 0.08% হ্ৰাস পাইছে। মাৰ্চ মাহৰ বাবে 1 পইণ্টৰ জাম্প আছিল। মাৰ্চ মাহৰ AICPIৰ সূচাংকৰ পৰিসংখ্যা আছিল 126। মন কৰিবলগীয়া যে কেন্দ্ৰীয় কেবিনেটে 30 মাৰ্চত মূল্যবৃদ্ধিৰ ক্ষতিপূৰণ দিবলৈ ডিয়াৰনেছ এলাউন্স আৰু ডিয়াৰনেছ ৰিলিফ 3%
বৃদ্ধি করে 34% বৃদ্ধি করেছিল, যার ফলত কেন্দ্রীয় সরকারের 1.16 কোটির অধিক কর্মচারী আর পেনশনার উপকৃত হয়েছিল। গতি সার্বধ সকল, আজির ভিডিওর মূল বিষয় এইখানেই যে আমার জি নিউজের সংবাদ মতে সরকারি কর্মচারী সকলের 4% ডিএ বৃদ্ধি হব, আর এইটু সেপ্টেম্বর মাহতে কেন্দ্রীয় সরকারে বৃদ্ধি করব পারে। গতি সার্বধ সকল, আমার ভিডিওটি চাই আপনার কেনকা পাইছে অনুগ্রহ করে কমেন্ট করে জানাই দিব। যদি আমার এই ভিডিওটি চাই ভাল পাইছে বা কিবা একটা কথা জানিব পারিছে তেনেহলে অনুগ্রহ করে ভিডিওটি লাইক শেয়ার কমেন্ট করে আগন্তুক দিনত আমাক প্রেরণা যোগাব। আর যখন স্যার বাইদেউ আমার এই চ্যানেললৈ নতুনকৈ আহিছে তেওঁলোকক অনুরোধ, পরবর্তী সময়ত আপনাদের সরকারি চাকরিয়ালসকলৰ বিভিন্ন খবর সমূহ সম্পূর্ণ শুদ্ধতাৰ ওপৰত প্রথমে পোৱাৰ বাবে আমার চ্যানেলটি সাবস্ক্রাইব করে কাহত থাকা বেল বাটনটি অন করে লোব। গতি আপনার ভালে থাকক কুহলে থাকক তাৰে কামনা করে আজির ভিডিওটি সমাপ্ত করলো। ধন্যবাদ।